সরকারের গৌরক্ষা আইন প্রণয়নের মাজতে লাউখা অভয়ারণ্যের বুড়া চাপরিত আটক করা হয় তিনজন গরু চোরাং সরবরাহকারী, লগতে জব্দ করা হয় পাঁচটা চোরাং গরুসহ এখন নাও। ধৃত সরবরাহকারী কেজন ক্রমে কৃষ্ণা সুবেদী, গুলজার হুসেন আর উবাইদুল্লাহ। নিশার ভাগত লঙ্কেশ্বরের সরবরাহ করেছিল গরুকা। নিশা 11 বজাত লঙ্কেশ্বরের নাওয়ে আনি থাকা অবস্থাত জব্দ করা হয় গরুকা। 5টাক গরু সরবরাহ করেছিল তিনজন লোকে। বন বিষয়া সুনম কুমার গুপ্তার নেতৃত্বত চলিছিল এই অভিযান। সরকারের গো সুরক্ষা আইনক ভেঙুচালি করে এনেদরে নিশার অন্ধকারত আরক্ষীর চকুত ধুলি দি গরু সরবরাহ প্রতিনিশায় চলি থাকার এক গোপন সূত্র লাভ করে বন বিভাগের তালাচীত জালত পড়িছে এই চক্রটো। বর্তমান আটকাধীন লোককেজনক বন বিভাগে নিজের জিম্মাত রাখি অধিক তথ্যের বাবে সোধপোছ অব্যাহত রাখিছে। যোৱাকালি দিনতে আমি ডিউটিত গৈছিলোঁ, আমাৰ যিটো ৰেগুলাৰ পেট্ৰলিং ডিউটি হয়। এই ডিউটি কৰি অহাৰ পিছত আমি যেতিয়া ঘাটলৈ আহি পালোঁ, ধৰক তেতিয়া 11টামান বাজিছিলে। 11টা যেতিয়া নাওখন ৰখিছে তেতিয়া আমি শুনা পালোঁ যে কিবা এটা নাও ফুটবুটি সেইটো মানে পিছফালেদি ওলাই গৈ আছে। আমি শব্দ শুনাৰ লগে লগে আমি সেইটোত পিছা কৰিলোঁ। তেতিয়া গম পালোঁ যে সেইটোত নাওখনত 5টা গৰু আৰু 3টা মানুহক আমি নাওখন ধৰিলোঁ। নাও ধৰাৰ পিছত আমি ঘাটলৈ আনি তদন্ত কৰিলোঁ। তদন্ত কৰাৰ পিছত গম পালোঁ যে তেওঁলোকে এই কামটো বহুত আগৰ পৰাই কৰি আছিলে, আজিও সেনেকৈ চোৰাংভাৱে তেওঁলোকে লৈ গৈ আছিলে, সৰবৰাহ কৰি আছিলে। তেওঁলোকে কোৱা মতে তেওঁলোকে এটা খুঁটি আছে, বিলাল টাপুত খুঁটি আছে, সেই খুঁটিৰ পৰা আনিছিলে। কাগজ পাতি তেওঁলোকে দিব পৰা নাই, বিচাৰিলেও দিব পৰা নাই। এতিয়ালৈ সেইটো তদন্ত চলি আছে। অবৈধভাৱে কৰি আছিলে কাৰণ কাকো জনোৱা নাই। ৰাতি কৰাটোতো অবৈধভাৱে হ'ল, কাৰণ যদি ইমানে প্ৰয়োজনীয় আছিলে তেতিয়া জনাই যাব লাগিছিলে। মানুহ তিনজন ধৰিছোঁ। নামকেইটা হ'ল আপোনাৰ কৃষ্ণ সুবেদী, তাৰপিছত হ'ল গুলজাৰ হুছেইন আৰু এটা উবাইদুল্লাহ। এতিয়ালৈতো সেনেকৈ আমি শুনিছোঁ। তেওঁলোকৰ যিটো সোধা পোছা কৰাৰ পিছত গম পালোঁ যে তেওঁলোকে বহুত দিনৰ পৰা কৰি আছিলে, এইটো চোৰাঙৰ ব্যৱসায় কৰি আছিলে। নিশা 11টামানত আপোনালোকৰ 11টামানত আমাৰ নাওখন ৰ'লে, আমি 11:30মানত যি পিছা কৰোঁতে 11:30মান বাজিলে। সেইটো আমি চাই আছোঁ, আমি তদন্ত কৰি আছোঁ। নিতো এনেকৈ আহি পালে চাওক, যেনেকৈ আমাৰ ডিউটি যেনেকৈ থাকে তেওঁলোকে চাকৰি টাইমটো চাই লয় আমাৰ ডিউটি কেনেকুৱা, কি ধৰণৰ কেনেকুৱা যায়। আৰু তেওঁলোকে CID লগাই থৈছে, যেতিয়া আমাৰ ডিউটি নদীত ডিউটি যায় তেতিয়া তেওঁলোকে গম পাই থাকে। সেইমতে তেওঁলোকে নিজৰ কামখিনি আগবঢ়াই লৈ গৈছিলে, চলি আছিলে, ব্ৰহ্মপুত্ৰৰ মাজেৰে চলি আছে। ব্ৰহ্মপুত্ৰ ধৰক এইটো আমাৰ ফাৰ্ষ্ট এডিশ্যন, বুঢ়া চাপৰি ফাৰ্ষ্ট এডিশ্যন হয়, প্ৰথম সংযোজন, গতিকে সেইটো আমাৰ ৱাইল্ড লাইফৰ এৰিয়া পৰে। তো ৱাইল্ড লাইফত যেনেকৈ ইলিগেলি এনেকৈ চলাটো এইটো নিষেধ হৈ আছে, আৰু সেই বিষয়ে আমি ধৰিলোঁ তেওঁলোকক। গৰু 5টা আছিলে। মানুহকেইজন এতিয়া যিটো হায়াৰ অথৰিটিৰ পৰা আমি গম পালোঁ, এতিয়া তেওঁলোকক পুলিচক চমজাই দিয়া হ'ব, ফৰৱাৰ্ড কৰি দিম, FIR এটা লজ কৰিম, FIR লজ কৰি ফৰৱাৰ্ড কৰি দিম পুলিচলৈ। এতিয়া পুলিচে এইটো চুৰিৰ সন্দৰ্ভত বা যি ধাৰা লগায় APC ধাৰা মতে তেওঁলোকে লগাব। সেইটো কলিয়াবৰৰ পৰা ৰিডি ফাৰ্মাৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।